নমস্কাৰ, আজি এটা নতুন মিনি ব্লগ আপোনালোকৰ বাবে আগবঢ়ালোঁ। লগৰজনী আৰু মোৰ বাৰ্থডে একেটা মাহতে, ডেটটো চৰাচৰি, গতিকে ভাবিলোঁ আমি দুইজনী একেলগে লগৰবিলাকক পাৰ্টি দিওঁ। সেইকাৰণে আমি যোৰহাটৰ ট্ৰি হাউচ কেফেলৈ গৈছিলোঁ। ভাবিছিলোঁ ইণ্ডিয়ান ফুড খাম, কিন্তু তাত বোলে ইণ্ডিয়ান নাপায়, সেইকাৰণে চাইনিজ আৰু কোৰিয়ান একেলগে মিক্স কৰি খালোঁ। খাই কিন্তু ভাল লাগিল আৰু লগৰবিলাকৰ লগত টাইম স্পেণ্ডো কৰিলোঁ। এটা সুন্দৰ দিন অতিবাহিতও হ'ল। আহকচোন ভিডিঅ'টো আমি একেলগে উপভোগ কৰোঁ। ना जाने किस पे आएगा है अपना दिल तो आवारा ना जाने किस पे आएगा।